नमस्कार फ्रेंड्स, मैं प्राजले आपको पुनः स्वागत आसामिस टिवि प्राजल भिडिओ है। फ्रेंड्स, आज कब ऊल्सो जुनमणि राभार तदंतर किसु अध्याय। हाय फ्रेंड्स, आशा करके भिडिओ एक बारे शेष चाह एन जेन जुनमणि राभार मातृ मुखत हाँ नायकिया गई से आशा एक बारे शेष हो गई है। कब ऊल्सो जुनमणि राभार मातृ किसु कथा जुनमणि राभार हत्याकांडर पिछते जुनमणि राभार मातृये एजाहार दाखिल करिसिल जखलाबंधा आरक्षी चकित। एसआई जुनमणि राभार मृत्युर पिछते जेतिया जुनमणि राभार मातृये जखलाबंधार आरक्षी चकित एजाहार दाखिल करा हुईसिल आरु सीबीआई तदंत आरम्भ करिसिल सेइ समयते एतिया जेन जुनमणि राभार मृत्युर हत्याकांडर जी तदंत के ऊपर तार ऊपर कस्था नायकिया तार ऊपर कशा नायकिया हो गल जुनमणि राभार मातृ है। जुनमणि राभार मातृ आज संबद माध्यम आगत किसु भाष्य प्रकाश कर शेहतिया भाष्य आज आप लोगों लिश है। फ्रेंड्स, भाष्य अपनी शुनक सुन ছোৱালী আশা করে আসিল সেই ছোৱালীজনীকে মারি মারিলে এওঁলোকে চক্রান্ত করে কেনে তো এতিয়া মোৰ আৰু একো উপায় নাই। লড়াটো না দৌড়িব পারে নে কেবা যাব পারে নে করিব পারে না মই কিবা পহালিখা জানো কত যাম কি করি মই নিরুপায় যি যিজোপা গছৰ তলতে মই জিৰাব লৈছিলোঁ সেইজোপা গছটো ভাঙিছিল মানে হৈ গ'ল। তো ওপৰত যিবোৰ ওপৰৱলা আছে মোৰ ছোৱালীতকৈ ডাঙৰ তেওঁলোকে কি বিচাৰ কৰে চাওঁ। বাৰে দাবী এটা কৰি আহিছে দাবী কৰি আহিছোঁ কিন্তু কিমান দূৰ আগবাঢ়ে আৰু আগবাঢ়াটো মানে সম্ভৱ নহয়ে আগবাঢ়াটো সম্ভৱ নহয়ে কাৰণ তেওঁলোকৰ মানুহ জড়িত হৈ আছে ন সেইটো কাৰণে আগবাঢ়াটো মোৰ সম্ভৱ নহয়। যদি কোনোবা পাব্লিকৰ লগত ভুল হয় তেতিয়াতো অট'মেটিক ইমান দেরি নালাগিয়ে ইমান দিন নালাগিয়ে সোনকালে মানে এইবিলাক ধরা পড়ি গেলে হয় কিন্তু তেওঁলোকৰ মানুহ জড়িত হৈ আছে যে উলোৱাটো বহুত অসম্ভব। মানে এতিয়া আপোনাৰ আস্থা নাই সরকারের প্রতি? সরকার মানে এতিয়ালৈ খবরই লব জানা মই মায়ের পুতে খাইছো নে লৈছো নে মই কি কৰি আছো মই কি কৰি থাকা নাই তেওঁলোকৰ মই একো খবর লবলৈ যোৱা নাই। তো এই আধা মৰা লৰা এটা লৈ কেনে মই কৰি আছো ৰাইজে মোক উদ্ধাৰ কৰিলে পাঁচকিৰা কৰিলে মই আৰু কি ক'ম তেওঁলোকে জানে মই কিবা কাগজৰ খবৰ ল'ব আহিছিলোঁ। জুনমণি ৰাভাৰ মাতৃৰ কিছু বেদনাদায়ক ভাষ্য যি শেহতীয়াকৈ প্ৰকাশ কৰিছে সংবাদ মাধ্যমৰ আগত। হয় ফ্ৰেণ্ডছ, নকলেও হ'ব, কেতিয়া যে এই তদন্তৰ ওৰ পৰিব সেয়া অনাগত দিনত আমাৰ লক্ষণীয় বিষয় হৈ থাকিব আৰু আমি সকলোৱে লাগি যাব লাগিব, আমি সকলোৱে মাত মাতি যাব লাগিব যাতে এই এছ আই জুনমণি ৰাভাৰ যি হত্যাকাৰী তেওঁলোকক যাতে ৰাইজৰ সন্মুখলৈ উলিয়াই আনিব পাৰে তাৰে কামনা কৰিম আমি। হয়, শেহতীয়াকৈ জুনমণি ৰাভাৰ মাতৃয়ে এই আভাজ্যোতি ৰাভা আৰু ৰূপজ্যোতি কলিতা যি আৰক্ষী বিষয়া আছিল তেওঁলোকৰ লগত যি মুখামুখিকৈ কথা পাতিলে তাৰ পিছতে তেওঁলোকৰ লগত কি কি ধৰণৰ কথা বতৰা হৈছে সকলো ধৰণৰ বক্তব্য প্ৰকাশ কৰিছিল এই ভাষ্যত। হয় ফ্ৰেণ্ডছ, এই কালপিতসমূহক যাতে সকলোৱে আমি এটা সময়ত ৰাইজৰ মাজলৈ উলিয়াই আনিব পাৰোঁ আৰু আমাক যি চি আই ডিয়ে এতিয়া বৰ্তমান সেই তদন্ত চলাই আছে তেওঁলোকেও যাতে সঠিককৈ এওঁলোকক ৰাইজৰ মাজলৈ উলিয়াই আনিব পাৰে তাৰে কামনা কৰিছোঁ। আৰু ইতিমধ্যে সুখৰ খবৰ, এটা ভাল খবৰ ফ্ৰেণ্ডছ,
ইতিমধ্যে সেই জুনমণি হত্যার লগত জড়িত হত্যাকারীক উলিয়াবর কারণে ফরেনসিকৰ যি দল, সেই দল ইতিমধ্যে আহি অসমত উপস্থিত হৈছেহি আৰু সেই তদন্তৰ তেওঁলোকে ক্লু বিচাৰি আছে। ধন্যবাদ ফ্ৰেণ্ডছ, আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ। আৰু যিমান পাৰে আপোনালোকে মোৰ এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক আৰু এটা লাইক কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ। আজিলৈ আহিছোঁ, ধন্যবাদ, জয় অসম, জয় হিন্দ।